নমস্কার, যুগাত্মক দৃষ্টির আজি খণ্ডলে সকলকে আদরণি জানাইছো। শ্রদ্ধেয় দর্শক, যা কেটামান খণ্ডত আমি রাজনীতির কথা পাতিলো, বিদ্যুৎ খণ্ডর কথা পাতিলো, চাকরি বাকরি কথা পাতিলো, অর্থনীতির কথা পাতিলো। বহুতে মোক কৈছে যে আপুনি ইমান সংগীতৰ লগত জড়িত, আপুনি শঙ্কুৰাজ কোঁৱৰক কিয় নামাতে? নতুন প্ৰজন্মৰ নতুন হাৰ্টথ্ৰব শঙ্কুৰাজ কোঁৱৰ আজি আমাৰ মাজত। শঙ্কুৰাজ কোঁৱৰ, আদৰণি জনাইছোঁ। ধন্যবাদ শ্যামকান্ত, আৰু সকলো দৰ্শকলৈ মোৰ প্ৰণাম। শঙ্কুৰাজ কোঁৱৰে অসমৰ সংগীতৰ ধাৰাটো নতুনকৈ সলনি কৰিবলৈ সক্ষম হৈছে। সুন্দৰ গীতি কথা, লিৰিক্স, ৰক মিউজিকৰ সংমিশ্ৰণ কৰি পুৰণি অসমীয়া শব্দখিনিয়ে সংগীতৰ লগত মিশ্ৰণ কৰি এটা অপূৰ্ব মিউজিকেল ধাৰা এটা কৰিছে আৰু অতি জনপ্ৰিয় হৈছে। শঙ্কুৰাজ কোঁৱৰ মোৰ বহুদিনীয়া চিনাকি। আমি প্ৰায় এবছৰমানৰ আগত এটা এপিচডত শঙ্কুৰাজক মাতিছিলোঁ। তেওঁ তেতিয়া মুম্বাইৰ পৰা কৰিছিলে, ৰাইজে ভালকৈ শুনিব পৰা নাছিলে, এইটো অনলাইন আমি জুমত কৰিছিলোঁ। তাৰপিছত মই শঙ্কুৰাজক, আমি যিটো নৰ্থ ইষ্ট ফেষ্টিভেল পাতোঁ, দিল্লীত পাতোঁ, এইবাৰ আমি অনলাইন পাতিবলগীয়া হৈছিলে গুৱাহাটীত, মই তেতিয়া সেই এপিচডতে শঙ্কুৰাজক কৈছিলোঁ যে তোমাক আমি নৰ্থ ইষ্ট ফেষ্টিভেলত মাতিম। গুৱাহাটীত হৈছিলে, শঙ্কুৰাজ আহিলে, গান গালে, লগত মৈত্ৰীও আছিলে, তেওঁ দলটো আছিলে, আৰু ইমানেই জনপ্ৰিয় হ'ল, সমগ্ৰ থাইলেণ্ড, লণ্ডন সকলোতে যথেষ্টখিনি জনপ্ৰিয় হ'ল। আৰু লাহে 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 শঙ্কুৰাজ কোঁৱৰ অসমত, সমগ্ৰ অসমতে অতি জনপ্ৰিয় হৈছিল, দেশৰ বিভিন্ন প্ৰান্ততো তেওঁ জনপ্ৰিয় হৈছে। চ' আজি শঙ্কুৰাজৰ জীৱনৰ গাথাটোৰ কথা পাতিম, তেওঁৰ যাত্ৰা, তেওঁৰ ষ্ট্ৰাগল বা তেওঁৰ সংগীত আৰু ভৱিষ্যত, এই সকলোখিনি কথা পাতি আজি আমাৰ অনুষ্ঠান যুগাত্মক দৃষ্টিৰে শঙ্কুৰাজৰ সৈতে। শঙ্কুৰাজ, জন্ম যোৰহাটত? মোৰ জন্ম টংলাত। টংলাত হয়, টংলাত। মাতৃ পিতৃৰ বিষয়ে এষাৰ কোৱাচোন। মোৰ দেউতাৰ পুলিচ ডিপাৰ্টমেণ্টত আছিলে, হয়, তেখেত 2014 ৰিটায়াৰ হৈছিলে, হয়। আৰু দেউতাৰ কৰ্মক্ষেত্ৰৰ জবৰ কাৰণে, চাকৰিৰ কাৰণে আমি বহুত এই টংলা, দৰং ডিষ্ট্ৰিক্টৰ, তাৰপিছত ৰৌতা, খৈৰাবাৰী, ওদালগুৰি, এনেহেন জেগাত আমি আছিলোঁ। প্ৰায় শ্বিফ্ট কৰি থকা হয় এটা জেগাৰ পৰা এইটো জেগালৈ ট্ৰান্সফাৰ কাৰণে। আৰু 1995 আমি যোৰহাটলৈ পাৰ্মানেণ্টলি আমি আহিছোঁ। স্কুলিংটো ডন বস্কোত কৰিছে নেকি? অঁ, ডন বস্কো হাইস্কুল লিচুবাৰী মই স্কুলিং কৰা হয়। কলেজ 10+2, তাৰপিছত 10+ কৰিছোঁ মই ছলব্ৰুক একাডেমি ডিব্ৰুগড়। খুব ভাল স্কুল ছলব্ৰুক একাডেমি, এটা ভাল ৰিজাল্ট কৰিছিলে হাই ছেকেণ্ডেৰীত। শঙ্কুৰাজ পঢ়াত খুব ভাল আছিলে, পঢ়াৰ পোক বুলি কোৱা হৈছিলে, মানে অকল সংগীতেই নহয়, শঙ্কুৰাজ হৈছে পঢ়া শুনাটো খুব ভাল হৈছে বুলি যোৰহাটৰ বহু লোকে কয়। অঁ, পঢ়া শুনাত আছিলে, প্ৰায় কৰি ভাল পাইছিলোঁ, আৰু মিউজিকটো মানে এজ এ হবি আছিলে তেতিয়া, আৰু কিন্তু সেই হবিটো সদায় থাকে। ইঞ্জিনিয়াৰিং কৰিলে, তাৰপিছত মই জীৱনটো ইঞ্জিনিয়াৰিং পঢ়িলে, তাৰপিছত তুমি যোৰহাট ইঞ্জিনিয়াৰিং কলেজ? অঁ, যোৰহাট ইঞ্জিনিয়াৰিং কলেজত পঢ়া, তাৰপিছত ইঞ্জিনিয়াৰিং পাছ কৰি উঠি 2014 মই পাছ কৰিছোঁ, হয়। তাৰপিছত মই চাকৰি কৰিলোঁ কেইবছৰমান, তাৰ ক'ত চাকৰি কৰিছিলা? মেঘালয়ত কৰি আছিলোঁ মই, এটা ব্ৰুইং কোম্পানী এটা, CMJ ব্ৰুৱাৰিজ বুলি এটা কোম্পানী এটা আছিলে, তাত এজ এ প্ৰডাকশ্যন মেনেজাৰ আছিলোঁ মই। তাৰপিছত টিছলৈ গ'লোঁ, পুনালৈ একেবাৰে। টিছ টাটা ইনষ্টিটিউট অফ ছ'চিয়েল চায়েন্স, ভাৰতৰ এখন টপ ইনষ্টিটিউচন বিশেষকৈ ছ'চিয়েল চায়েন্সত। তাত তুমি কমপ্লিট কৰিলা কোৰ্চ? তাত মই, অঁ, তাত মোৰ মিডিয়া এণ্ড কালচাৰেল ষ্টাডিজ আছিলে, তাত মাষ্টাৰ্ছ, হয়। তাৰপিছত সেই টাটা ইনষ্টিটিউট অফ ছ'চিয়েল চায়েন্সেছত সেই সময়ছোৱাতেই গোটেই, আচলতে এই গোটেই যাত্ৰাখিনি আৰম্ভ হৈছিলে। গান প্ৰথম গানটো কি বেদনাতে, কি বেদনাতে, সেইটো বেদনাতে হয়, সেইটো প্ৰথম গান আছিলে, বেকগ্ৰাউণ্ডটো কোৱাচোন, কেনেকৈ আহিলে গানটো? কি বেদনাতে আচলতে যোৰহাট ইঞ্জিনিয়াৰিং পঢ়ি থকা সময়তে তেতিয়াই কম্প'জ কৰা, 2014-13 কথা এইটো। তাৰপিছত গানটো তেনেকৈ থাকি গৈছিলে, কম্প'জ কৰি তেনেকৈ থৈ দিছিলোঁ, আৰু কেইবাবাৰো মই চেষ্টা কৰিছিলোঁ ৰিলিজ কৰিবলৈ, 2-3 প্ৰডাকশ্যন কৰি ৰিলিজ কৰিবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু মোৰ নিজৰে অলপ ভাল নালাগিলে, সেইকাৰণে এতিয়া নকৰোঁ, পিছত কৰিম। তাৰপিছত তেনেকৈ থাকি গ'ল গানটো, লাহে লাহে কৰিবলৈ ধৰিলোঁ, আৰম্ভ কৰিবলৈ ধৰিলোঁ। অৱশেষত 2017 যেতিয়া টিছত আছিলোঁ, তেতিয়া ফাইনেলি ৰিলিজ কৰিছোঁ গানটো। প্ৰায় মোৰ 3 লাগিলে সেই গানটো ৰিলিজ কৰিবলৈ প্ৰথম গান। কোনটো বেকগ্ৰাউণ্ডত কৰিছিলে, কোনটো বেনাৰত কৰিছিলে ৰিলিজটো? এইটো মোৰ যিটো ইউটিউব চেনেল আছে নিজৰ, প্ৰজেক্ট বাৰ্তালাপ বুলি, তাতে কৰা। সেই তেতিয়াই ইউটিউব চেনেলটো খুলিছিলোঁ নতুনকৈ, একদম শূন্যৰ পৰা। খুব পপুলাৰ এটা প্ৰজেক্ট বাৰ্তালাপ। প্ৰথম গানটো মই শঙ্কুৰাজৰ কি বেদনাতে মনত পৰে, তাৰপিছত জলপ্ৰপাতটো আহিলে। অনুষ্ঠানৰ আৰম্ভণিতে আমি যিহেতু শঙ্কুৰাজৰ জীৱনৰ যাত্ৰাটো কি বেদনাতে আৰম্ভ হৈছে, আমাৰ আজি অনুষ্ঠানৰ প্ৰথমটো গীত কি বেদনাতে গাবলৈ অনুৰোধ জনাইছোঁ। K
শ্রদ্ধেয় দর্শক, এইটাই হয়েছে কোয়া ইন্ডিপেন্ডেন্ট মিউজিক। আমি সকলে কই থাকো যে শব্দখিনি ভালকে নাহে বা শব্দ বিজতরিয়া করে সংগীত করা হয়েছে, সকলের ঊর্ধ্বত গিয়ে শঙ্কুরাজে নতুন ধারা করেছে। ধন্যবাদ জানাইছো শঙ্কুরাজ। দিস ইজ ইন্ডিপেন্ডেন্ট মিউজিক, আমি এইটাই বিচার ইন্ডিপেন্ডেন্ট ইতিহাসটো ইন্ডিপেন্ডেন্ট মিউজিক। আমার বিহু সুরিয়া গীতর ভূপেন্দ্রার সংগীত ইন্ডিপেন্ডেন্ট মিউজিক। পিছলে আমি
লাহেকে অল্প বিজতীয় কালচারটা আমার আহিছে আর এইভাবে আমি আমার সংগীতের এই নতুন ধারাটো আরম্ভ করেছো করেছে শঙ্করাজৰ নিচিনা সংগীতজ্ঞ। জলপ্রপাতৰ আইডিয়াটো মানে এটা ফেজত নিব বিচাৰিছো আৰম্ভণি বা আমি পিছলৈ যাম। অভি শইকীয়া এদিন মোক মেছেজ কৰি এদিন মোক ফেচবুকত মেছেজ কৰিলে, তেতিয়া মই বম্বেত তেতিয়া পঢ়ি আছোঁ আৰু সি তাক তেতিয়া আমাৰ আমি লগ পোৱা নাই কেতিয়াও তেতিয়া, আৰু ক'লে যে মই এটা কলাবৰেশ্যন কৰিব বিচাৰিছোঁ। তেনেকৈ সি এটা ডেমো ট্ৰেক পঠালে, যি জলপ্ৰপাতৰ যিটো মিউজিক ট্ৰেক আছিলে তাৰ এটা ডেমো সি পঠালে আৰু শুনি মোৰ ভাল লাগিলে, অলপ বেলেগ অলপ ইউনিক। ঠিক আছে, এটা পেশ্যন প্ৰজেক্ট হিচাপে লৈ আমি আৰম্ভ কৰিলোঁ। তাৰপিছত তেনেকৈ তেনেকৈ অনলাইন কলাবৰেশ্যন হয়, মই তাক ভোকেল গাইড লিৰিক্স লিখি সুৰ কৰি তাক পঠাওঁ, সি সেইখিনি আকৌ লয় আকৌ প্ৰডিউচ কৰে আকৌ মোক পঠায়। তেনেকৈ তেনেকৈ আমাৰ অনলাইন ইণ্টাৰনেটৰ যুগত থেংকছ টু ইণ্টাৰনেট আদান প্ৰদান হৈ আছিলে আইডিয়াজ আৰু কথা বাৰ্তাৰ। তেনেকৈ অৱশেষত গৈ জলপ্ৰপাতৰ তেনেকৈ সৃষ্টি হৈছিলে। এইটো ৰেইনফৰেষ্ট ৰেকৰ্ডছ তাৰ যিটো ইণ্ডিপেণ্ডেণ্ট বেনাৰ কৰিছিলোঁ আমি 2018 হয়। শ্ৰদ্ধেয় দৰ্শক, আমি জলপ্ৰপাতৰ এই সুন্দৰ গানটো শুনো এবাৰ। বিৰতিৰ পিছত আকৌ আমি উভতি আহিছোঁ। শংকুৰাজ, সৰুতে কেনেকৈ সংগীতৰ পৰিৱেশ কি পিতৃ মাতৃৰ পৰা পালানে, কেনেকৈ তুমি এই গোটেই গানৰ পৰিৱেশটো কেনেকৈ আহিলে? আমাৰ ঘৰত মা দেউতাহঁতে যথেষ্টখিনি গান শুনিছিলে আচলতে। আচ্ছা, ভাল পায়? ভাল পাইছিলে, খুব ভাল পাইছিলে আৰু এতিয়াও বহুত ভাল পায়।
দেউতাও আগতে জড়িত আছিলে অল্প কালচারেল সাইডত, আর মোর আটাইতে সরু যখন খুড়া আছে, দেউতার আটাইতে সরু, তখন নাম কি পবিত্র কোঁয়র, তখেতর যথেষ্ট অবদান আছে বলে কব লাগিব। কারণ তখেতরপর মানে গীত শিকিছিল প্রথম, পার্বতী প্রসাদর এটি গীত মোক শিকাইছিল, আজি আকাশের শেষ হব পায়, জয়ন্ত হাজরিকার কিছু গীত, আর সরপরাই মোক বিভিন্ন ধরনের কম্পিটিশন বা সিঙ্গিং কম্পিটিশনবিল হোক তাত যোগদান করবলে যথেষ্ট উৎসাহ যোগাইছিল আর করেছিল, আর কিবা নয় কিবা একটা পুরস্কার পাওয়াই আর সেটু জিয়াই রাখিছিল সেই হবিটো আর সেই প্যাশনটো। নীলাঞ্জনা এটা মোর অতি মরমর প্রিয় গান। নীলাঞ্জনা তো নীলাঞ্জনা দুটা গান আছে, পাপনৰ এটা আছে নীলাঞ্জনা, একে সময়তে শঙ্কুৰাজৰ নীলাঞ্জনা এটা ওলাইছিল। কোনটো আগত ওলাইছিল, পাপনৰটো নে নীলাঞ্জনা? মোৰ আগত ওলাইছিল, ওলাইছিল। সো নীলাঞ্জনা শঙ্কুৰাজৰ শুনিছ, কি কোৱালিটি সং, মোৰ অতি হয়, মোৰ অতি প্ৰিয় গান নীলাঞ্জনা। কল্পনার তুমি আকার, আল্পনাতে আল্পনাত তুমি সাকার, দুর্বল রাতি মোর সাহসী হল, পিয়াসি তরার সতে সারথি হল আকাশী গঙ্গা, নির্মল পরশর মায়া জল খহি যোয়া দুটি দেহরে দালত রজনী গন্ধা, আকু অঙ্গে অঙ্গে পরিসীম আর সন্দে ক
কল্পনার তুমি আকা ক্র্যাকিং সং এটা কয় এটা তুমি দূরে দূরে রলে কিয় মায়া হওয়া তুমি দূরে দূরে রলে কিয় মায়া হওয়া আর কাখরলে আহি কিয় কাখরতে পালে কিয় ছায়া কাখরতে পালে কিয় ছায়া হওয়া রোমান্টিক ক্লাসিক আর মানে হৃদয় সুই যা একটা রোমান্টিক গান আমার খুব ভাল লাগে আর শত সহস্র অসমিয়া দেখা লড়া ছলীর মাজত ইয়ার আর কাহিনীটা অল্প কব বিচার এই আসলে একটা কলাবরেশন আসলে আমার ইন্ডিয়ার দুজন খুব ট্যালেন্টেড ফিল্ম মেকার দুজন হয় যুধাজিৎ বাগচি আর তখেতর কো যিজন ফিল্ম মেকার হয় তখন অ্যাকচুয়ালি ন্যাশনাল অ্যাওয়ার্ডও পাইছে এখন ফিল্মের কারণে চিলড্রেন অফ দ্য সয়েল বলে সো তখেতর এটা একটা কলাবরেশন আসে আর ভিডিওটো যেটা ইউটিউব ভিডিওটো তখন অলরেডি একটা বনোয়া আসে ভিডিওটো আর তখেতকলে সেই ভিডিওটির কারণে একটা খাপ খুয়াকে একটা গীত বিচারিছিলে আর সেই গীতটো অসমিয়া থত বিচারিছিলে তখেতকল ওয়েস্ট বেঙ্গলর হয় আসলে সো তেনেকে কলাবরেশনটো আরম্ভ হয়েছিল মো বম্বেত আর গোটে বস্তুটো অনলাইনে হয়েছিল গোটে কলাবরেশন প্রসেস লিখিছে কোনে গাই মই নিজে লিখিছো আর মৈত্রী অল্প সহায় করেছে মৈত্রী আছে একদম মানে কবিতা একদম মানে রোমান্টিক কবিতা আর মানে সচাকে অন্তর স্পর্শ করা একটা রোমান্টিক কবিতা শঙ্কুৰাজৰ গানখিনি বৰ ৰোমান্টিক হয় যথেষ্ট প্ৰেমৰ ইয়াত প্ৰভাৱ দেখা যায় শঙ্কুৰাজৰ জীৱনত প্ৰেম এই কথাটো লৈ চৰ্চা হয় মানুহৰ মাজত তুমি কি কোৱা হৈ থাকে আৰু ইমানকৈ হয়তো ক'ব বিচাৰিব পাৰা কিন্তু আমি আশা কৰোঁ কিন্তু প্ৰেমৰ গীত তোমাৰ স্বতঃস্ফূৰ্ত তোমাৰ হাতত মানে তোমাৰ কবিতা তোমাৰ গানত খুব সুন্দৰভাৱে প্ৰস্ফুটিত হৈছে আৰু বিশেষকৈ অলকানন্দ গানটো আমাৰ অতি এটা সুপারহিট গান এটা অলকানন্দ যেটো গান সেইটো কোৱা হয় শঙ্কুৰাজৰ জীৱনৰ প্ৰেমৰ এটা হেৰি বুলি এটা প্ৰকাশ বুলি কোৱা হয় মানুহৰ মাজত ছ'চিয়েল মিডিয়াত বিশেষ চৰ্চা হয় অলকানন্দ গান ঠিকনা সুর কবে
পাখি মেলি যায়, এটি সনি তেরাতে হল সংসার বন্ধ কোথা নিচে নেতি দাবা নল বিজনী পুরনি ইতিহাস দর্শক, যা কেবছৰ মোৰ আটাইতকৈ মৰমৰ গান এইটো, আৰু সমগ্ৰ অসমবাসী ইয়ংষ্টাৰ্ছৰ মাজত আটাইতকৈ পপুলাৰ গানটো হৈছে অলকানন্দ। বিগ ৰাউণ্ড অফ এপ্লজ। এই গানটোৰ সুৰটো, কথাখিনি আৰু প্ৰেমখিনি কি কবা? ইয়াত এইটো আচলতে এটা ট'টেলি এটা টীম এফৰ্ট হয়। ইয়াত মই অকলে কেতিয়াও মই ক্ৰেডিট ল'ব নোৱাৰোঁ, কাৰণ ইয়াত তন্ময় কীৰ্তন আৰু মৈত্ৰী সমানেই সিহঁতৰ কণ্ট্ৰিবিউচন আছিলে। তন্ময় কীৰ্তনে মিউজিকটো কৰিছিলে আৰু এইটো তেতিয়া সেই লকডাউনৰ সময়তে, লকডাউনতে কেইবাটাও গান আচলতে ওলাইছিলে আৰু তেতিয়া তন্ময়ে মোক পঠাইছিলে এই ট্ৰেকটো, আৰু সেই ট্ৰেকটো শুনি মই সঁচাকৈ বহুত ইনস্পায়াৰ্ড হৈছিলোঁ। ইমান সুন্দৰকৈ সি গোটেই মিউজিকখিনি এৰেঞ্জ কৰিছে, আৰু তেনেকৈ আমাৰ তিনিটাৰ মাজত আকৌ কানেকশ্যনটো বনিলে হ'ল। মৈত্ৰীৰ লগত আকৌ কণ্টেক্ট হ'ল, আমি বহিলোঁ, ভিডিঅ' কনফাৰেন্সিং, হোৱাটছএপ মেছেজেছ, তেনেকৈ তেনেকৈ আৰম্ভ হ'ল। আৰু তেনেকেই ভিডিঅ' কলতে গোটেই ব্ৰেইন ষ্টৰ্মিং প্ৰচেছটো হোৱা আচলতে, তেনেকৈ হৈছিলে সৃষ্টি। বিৰতিৰ পিছত আমি উভতি আহিছোঁ। শংকুৰাজ, সৰুতে শংকুৰাজে পাৰ্বতী প্ৰসাদৰ গান ভাল পাইছিলে, জয়ন্ত হাজৰিকাৰ গান ভাল পাইছিলে। আজি পুৰণি স্মৃতি ৰোমন্থন কৰি, কাৰণ আমি প্ৰেমৰ কথা কৈ আছোঁ বা শংকুৰাজৰ প্ৰেমৰ গীতৰ কথা কৈ আছোঁ, জয়ন্ত হাজৰিকাৰ তোমাৰ মৰমে মনত আছেনে গানটো? আছে আছে, সেই গানটো কেনেকৈনো পাহৰিব, ইমান সুন্দৰ এটি গীত আৰু এভাৰগ্ৰীণ ছং হয়। ফুলে কয় বতাহ আহে কই এ কি করিলা, বতাহে সুধিছে ফুলকে এ কি করিলা, গোপন ফাগুনে যে সুধিছে হো তুলি গোপন।
শঙ্কুৰাজ, এই ধৰণে চাগে শঙ্কুৰাজ কোঁৱৰে এইখিনি গান গাই সৰুতে যোৰহাটৰ বিভিন্ন মঞ্চত দপদপাই আছিলে। শঙ্কুৰাজ কোঁৱৰে কি কয়, নতুন চাম নতুনকৈ আগৰ শঙ্কুৰাজৰ কথা মনত পেলায়, এনেকুৱা ধৰণৰ আৰু খুব ডেকা ল'ৰা এতিয়া নতুনকৈ গান গাবলৈ লৈছে, কেনেকৈ আগবঢ়াটো বিচাৰে, কেনেকুৱা ধৰণৰ, কেনেকৈ আমি ইণ্ডিপেণ্ডেণ্ট স্বতন্ত্ৰ সংগীত কেনেকৈ কৰিব পৰা যায়, কেনেকৈ এটা কেৰিয়াৰ বনাব পাৰে মিউজিকক লৈ, এটা কেনেকৈ এজন নতুন অসমীয়াই কেৰিয়াৰ বনাব পাৰে, এই সম্পৰ্কে শঙ্কুৰাজে কি কয়? মোৰ এটা কথা দেখি ভাল লাগিছে যে এতিয়া ইমানখিনি নতুন নতুন মিউজিক প্ৰডিউচাৰ্ছ উঠি আহিছে উদীয়মান আৰু সৰু সৰু ল'ৰা। মই তেখেতসকলক এটা কথাই ক'ম যে নিজৰ যিটো অৰিজিনেল চাউণ্ডটো সেইটো যাতে এক্সপ্ল'ৰ কৰে, সেইটো ভালকৈ ষ্টাডি কৰে, কাৰণ ট্ৰেণ্ড এটা এতিয়া বহুতে এতিয়া ট্ৰেণ্ড এটা দেখে, সেই ট্ৰেণ্ডটো ফ'ল' কৰি থাকে। তো সেই ট্ৰেণ্ডটো ফ'ল' নকৰি যদি আমি নিজে নিজৰ এটা ট্ৰেণ্ড বনাবলৈ আমি চেষ্টা কৰোঁ, সেইটো মোৰ মতে সেইটো বেছি কেৰিয়াৰ হিচাপে সেইটো বেছি সহায় কৰে ইন দ্য লং টাৰ্ম। আৰু নলেজটো, আৰু নলেজ গোটোৱাটো যিমান পাৰি নলেজ গোটাবলৈ চেষ্টা কৰিব লাগে, যিখিনি থিয়ৰিজ আছে। আজিকালি সংগীতটো বেলেগ হৈছে, নিজে এটা ইউটিউব, শংকুৰাজে নিজৰ এটা ইউটিউব চেনেল পপুলাৰ কৰি তাতে শংকুৰাজৰ আত্মপ্ৰকাশ ঘটিলে। সংগীতৰ ধাৰাটো সলনি, সেই সম্পৰ্কে কি কোৱা? আজিকালি নতুন মডাৰ্ণ যিবোৰ টেকন'লজি কেনেকৈ এজন সংগীত শিল্পী কৰিব পাৰি? আচলতে টেকন'লজি মডাৰ্ণ হৈ হৈ গৈ আছে। আজিকালি গান এটা বনাবলৈও এটা সৰু ৰুমতে লেপটপ, এটা স্পীকাৰ, হেডফোন লৈয়ে বনাই দিব পাৰি গান এটা। কিন্তু আইডিয়া যিটো আৰু কথা সুৰ এইবিলাকৰ কাৰণে টেকন'লজিৰ দৰকাৰ নাই। এইটো আপুনি এখন গীটাৰ, এখন পুৰণি অসমীয়া কথাখিনি, শব্দখিনি কেনেকৈ তোমাক আকৃষ্ট কৰিলে? জয়ন্ত হাজৰিকাৰ গীত, ভূপেন হাজৰিকাৰ গীত আৰু এখেতসকলৰ যিখিনি কথা, সেইখিনি কথা তেখেতসকলে যি ধৰণে গীতত তেখেতসকলে ইউজ কৰিছিলে, সেইবিলাক যথেষ্টখিনি অধ্যয়ন কৰিছিলোঁ আমি। আৰু মই এতিয়াও আচলতে অধ্যয়ন কৰি আছোঁ। এটা নতুন গীত যেতিয়া মই লিখিবলৈ লওঁ, তেতিয়াও মোৰ আগত এখন ব্লেংক পেপাৰ এখন থাকে আৰু মই আকৌ আৰম্ভণিৰ পৰা, আকৌ জিৰ'ৰ পৰা যেন মই আৰম্ভ কৰিছোঁ, নিজকে তেনেকুৱাই ভাৱ হয় আচলতে। শংকুৰাজ, অলপতে এজ উই কিপ চাৰ্চিং, ভাৰতৰ এটা মোৰ এটা খুব জনপ্ৰিয়, খুব মই ভাল পোৱা এটা বেণ্ড এজ উই কিপ চাৰ্চিং, তেওঁলোকৰ লগত এটা সংগীত কৰা হৈছে আৰু এটা গীত দুদিনৰ আগতে ৰিলিজ কৰা হৈছে, এই গানটো কি আছিলে এবাৰ কওকচোন। প্ৰথমতে মই এজ উই কিপ চাৰ্চিঙৰ কথা অলপ কৈ লৈছোঁ। তেখেতসকল, তাৰে এজন ল'ৰা অসমৰ হয়, উদ্দীপন শৰ্মা, যোৰহাটৰে হয়, পুনেত থাকে, তাতে পুনেত থাকে, আৰু তিনিটা মেম্বাৰ তেওঁলোকে আমি ৰঙালীত কেইবাবাৰ মাতিছোঁ, নৰ্থ ইষ্ট স্পেচিয়েল। আৰু এজন আছে বব বেচিষ্ট, তেখেত গোৱাৰ, আৰু ড্ৰামাৰ সম্বিত কলকাতাৰ হয়। চ' ৰিয়েলি টেলেণ্টেড, আৰু তেখেতসকলে ইউৰোপ, ইণ্ডিয়াৰ বাহিৰতো তেখেতসকলে পাৰফৰ্ম কৰিছে, আৰু পেন ইণ্ডিয়া যিখিনি জেগা আছে আৰু ইণ্ডিয়াৰ ভিতৰতো যিসকল মেজৰ চিটিজ আছে তাত তেখেতসকলে যথেষ্ট ভাল ফেন ফলোয়িং এটা আছে। আৰু আই এম ৰিয়েলি প্ৰিভিলেজ, প্ৰগ্ৰেছিভ ৰক বুলি কয় সেইটো, পষ্ট ৰক বুলি কয়, পষ্ট ৰক, পষ্ট ৰক এটা নতুন এটা আমাৰ অসমৰ এটা আচলতে নতুন এটা জনৰা হয়। সময় কম আছে, গানটো, নতুন গানটো এবাৰ, গানটোৰ নাম অৱতাৰ, অৱতাৰ। মুক্ত মনে গতি, হীনতা অবরোধি, ৰাতিৰে ধাৰ খেপিয়াই বিচাৰি যায় পোহৰ, বিচাৰি পোহৰ। ক্ষুদ্ৰ জীৱ আমি হেপাহু অবিনাশী, নিয়তিৰে কাল চক্ৰত হেৰুৱা সাথৰ, হেৰুৱা সাথৰ। তুমি অৱতাৰ, যত অগ্নি বিনা
অনুষ্ঠান শেষ কৰিব লাগিব মই ৰণলৈ যোৱা গানটো, কাৰণ আজি প্ৰেমৰ গানে গালোঁ, যুদ্ধলৈ যোৱা গান এটা সৰুকে দুষাৰিমান গাই আমি অনুষ্ঠানটো শেষ কৰোঁ। আজি বুকু বান্ধি মুকুৰি যাবলৈ দে, তোৰ হকে আজি মোকে তেজৰে লৈ গোৱাবলৈ দে, কিমান মোকে আচলৰে চুকতে ৰাতি দিন লুকুৱাবি, এদিন তুই আবদ্ধ বুকুরে দুয়ার খন খুলিবি, মুখেরি দে যাবলে দে সকল দুঃখ মুছি দে, এই বেলি দুনাই নেমাতিবি, শুকানে রাখ তোরে চকু যদি উভতি রাহো মিশাতে নেচাবি বাতে পদূলিতে, ৰণলে জনাইছোঁ শংকুৰাজ, আজি অতি অপূৰ্ব এটা গানৰ এটা অনুষ্ঠান, সংগীতৰ সমধুৰ এটা অনুষ্ঠান উপহাৰ দিয়াৰ কাৰণে ধন্যবাদ জনাইছোঁ। আশা কৰোঁ জীৱনটো আৰু ভাল হওক। আৰু কি কি পৰিকল্পনা আছে? আৰু কিছুমান প্ৰজেক্ট চলি আছে, নিজৰো এটা মই এলবাম আৰু নতুন এলবাম এটা কৰি আছোঁ, তাত হিন্দী গান হিন্দী গীত দুটামানো থাকিব। আৰু হিন্দী চিনেমাৰ প্ৰতি কিবা গান চান কথা ওলাইছে? হিন্দী চিনেমাৰ প্ৰতি এতিয়া একো পৰিকল্পনা মোৰ নাই, মই এতিয়া ইণ্ডিপেণ্ডেণ্ট মিউজিকৰ ওপৰতে মই এতিয়া মনোযোগ কৰি আছোঁ। আৰু মোৰ বন্ধুসকলকো এবাৰ চিনাকি কৰাব বিচাৰিছোঁ, ঋতুৰাজ গীটাৰত আৰু জয়ত। থেংক ইউ, ধন্যবাদ ঋতুৰাজ, ধন্যবাদ জয়। আমাৰ মেক্স মেনেজাৰ, আমাৰ অনিমেষ শংকুৰাজৰ মেনেজাৰ, খুব ভালকৈ মেনেজ কৰি আছে, কামখিনি কৰি আছে। আশা কৰোঁ অনাগত দিনত শংকুৰাজে সমগ্ৰ দেশতে এটা নতুন ধাৰা সৃষ্টি কৰিবলৈ সক্ষম হ'ব, আৰু এটা যিটো আমাৰ স্বতন্ত্ৰ সংগীতৰ ধাৰাটো শংকুৰাজে অসমৰ সংগীতৰ শক্তিটো সমগ্ৰ বিশ্বত লৈ যাবলৈ সক্ষম হ'ব। আৰু নতুন চামৰ কাৰণে শংকুৰাজ এজন আদৰ্শ, এইকাৰণেই যে নতুন সৃষ্টিৰে, স্বতন্ত্ৰ সংগীতেৰে তেওঁ এটা নতুন নতুন এটা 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 নতুন জনৰ সৃষ্টি কৰিছে। আৰু সেইটোত কমাৰ্চ আছে, সেইটোত ভৱিষ্যত আছে, কেৰিয়াৰ আছে। মই মোৰ মৰমৰ সংগীত শিল্পীসকলক এইটোৱে অনুৰোধ জনাওঁ যে লোকক কপি কৰাতকৈ নিজে সৃষ্টি কৰক, নতুন গান সৃষ্টি কৰক। অসমীয়া শব্দখিনিৰ যিটো মহত্ব আছে, যি জোৰ আছে, যি মৰম আছে,
এইখিনি লগত লৈ সংগীত সৃষ্টি কৰক আৰু এটা নতুন সংগীতৰ ধাৰা আগুৱাই লৈ যাওক। ধন্যবাদ জনাইছোঁ শংকুৰাজ আৰু সমগ্ৰ দৰ্শকক অনুষ্ঠানটো চোৱাৰ বাবে ধন্যবাদ জনাই অনুষ্ঠানটো সামৰণি মাৰিছোঁ। ধন্যবাদ, নমস্কাৰ।